দিনটোৰ বিশেষ ৰাজনৈতিক খবৰৰ সৈতে মই পৰিকল্পিতা দিবলৈ ওলাইছো আজি দিনটোৰ কেইটামান বিশেষ ৰাজনৈতিক খবৰ। ৰাজ্যত তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। প্ৰতিটো দলৰে নেতা কৰ্মী এতিয়া ব্যস্ত হৈ পৰিছে প্ৰচাৰ চলোৱাত। ৰাষ্ট্ৰীয় পৰ্যায়ৰ ষ্টাৰ কেম্পেইনাৰেও ভিৰ কৰিছে এই অসমত। সোমবাৰে ৰাজ্যৰ কেইবাটাও স্থানত প্ৰচাৰ চলালে বিজেপি দলৰ ৰাষ্ট্ৰীয় নেতাই। সোমবাৰে ৰাজ্যৰ তিনিটাকৈ স্থানত প্ৰচাৰ চলালে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। ঢকুৱাখনা, জামুগুৰি, বৰচলাত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ লগতে তেজপুৰত বিজেপিৰ এখন দলীয় সভাত উপস্থিত হয় জে পি নাড্ডা। একেদৰে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানেও সোমবাৰে বিজেপিৰ হৈ প্ৰচাৰ চলালে অসমত। নাহৰকটীয়া, দুলীয়াজান আৰু ডিব্ৰুগড়ত বিজেপি প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী। সোমবাৰে সন্ধিয়া গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এক মত বিনিময় অনুষ্ঠানত অংশ লয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। অগ্ৰগামী অসম নামৰ এটা অনুষ্ঠানৰ দ্বাৰা বিজেপি চৰকাৰে আগন্তুক সময়ত অসমৰ বাবে হাতত ল'বলগীয়া বিভিন্ন পৰিকল্পনা সন্দৰ্ভত ব্যক্ত কৰে অমিত শ্বাহে। বিজেপিৰ সমান্তৰালভাৱে কংগ্ৰেছেও ৰাজ্যত অব্যাহত ৰাখিছে নিজৰ প্ৰচাৰ অভিযান। সোমবাৰে গহপুৰত ৰিপুণ বৰাই আৰু আমগুৰিত গৌৰৱ গগৈয়ে চলালে নিৰ্বাচনী প্ৰচাৰ। প্ৰেক্ষাপট সলনি হ'ব পাৰে দিছপুৰ সমষ্টিত। অতুল বৰাক বিজেপিয়ে টিকট প্ৰদান কৰাত অসন্তুষ্টি ব্যক্ত কৰিছে টিকটৰ প্ৰবল দাবীদাৰ জয়ন্ত দাসে। নিৰ্দলীয়ভাৱে সমষ্টিটোৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা প্ৰাৰ্থীগৰাকীৰ। আজি মনোনয়ন দাখিল কৰিলে ডি এম কে প্ৰধান তথা তামিলনাডুৰ বিৰোধী দলপতি এম কে ষ্টেলিনে। কোলাথুৰ বিধানসভা সমষ্টিৰ পৰা তেওঁ মনোনয়ন দাখিলৰ জৰিয়তে ক্ৰমাগতভাৱে তৃতীয়বাৰৰ বাবে সমষ্টিটো দখলৰ চেষ্টা চলাব। আনহাতে 6 এপ্ৰিলত অনুষ্ঠিত হ'ব লগা কেৰালা বিধানসভা নিৰ্বাচনৰ বাবে ধৰ্মাদম সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিলে কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়ন। দিনটোৰ বিশেষ ৰাজনৈতিক খবৰ ইমানেই। অধিক বা বাতৰিৰ বাবে চাই থাকক ইতিমধ্যে।